প্রতি বছৰৰ দৰে এইবাৰো আমি কৰ্মশালা দিছোঁ যোৱা চৌবিশ মাৰ্চ তাৰিখৰ পৰা এই কৰ্মশালা ষ্টাৰ্ট হৈছে অহা তেৰ এপ্ৰিল তাৰিখলৈকে এই কৰ্মশালা চলিব ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ ধৰ্মাৱলম্বী লোকে ইয়াতে অংশগ্ৰহণ কৰিছে প্ৰায় পাঁচ শতাধিক ছাত্ৰ ছাত্ৰীয়ে এতিয়া অংশগ্ৰহণ কৰিছে আৰু অনাগত দিনত আমাৰ লগত যোগাযোগ কৰি আছে তেওঁলোকৰ পৰীক্ষাৰ কাৰণে আহিব পৰা নাই প্ৰায় এহেজাৰ ষ্টুডেণ্টে ইয়াতে কৰ্মশালা ল'ব আৰু চৈধ্য এপ্ৰিল তাৰিখে আমি চৈধ্য মহাবিদ্যালয় খেলপথাৰত বাৰেবৰণীয়া সাংস্কৃতিক সমাৰোহ আয়োজন কৰিছোঁ অকুণ্ঠিতা গাৰ্গ তেওঁ জনপ্ৰিয় কণ্ঠশিল্পী তেখেতে অংশগ্ৰহণ কৰিবহি আৰু আমি এই আপোনালোকৰ মাধ্যমৰ জৰিয়তে সমূহ অসমবাসী তথা গোৱাপবাসী ৰাইজক আগতীয়াকৈ আমাৰ বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।